নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ CCLত খালী হোৱা 300 চাকৰিৰ সন্দৰ্ভত। চেণ্ট্ৰেল কোলফিল্ডছ লিমিটেডত খালী হৈছে প্ৰায় 330টা পদ। এই পদসমূহৰ বাবে অনলাইন কৰিব লাগিব 19/4/2023 তাৰিখৰ ভিতৰত। এতিয়া পদসমূহ কি কি আপোনালোকে চাওক। CCL কেৰিয়াৰ 2023 নেম অফ দ্য বৰ্ড চেণ্ট্ৰেল কোলফিল্ডছ লিমিটেড নেম অফ দ্য পোষ্ট মাইনিং Sridar Deputy Surveyor, Electrician, Technician and Assistant Foreman. Number of vacancies whole 330. Last date to apply 19/4/2023. April 19 তাৰিখলৈকে এপ্লাই কৰিব পাৰিব আপোনালোকে। ভেকেঞ্চি ডিটেইলছত চাওক। মাইনিং Sridarৰ 77 পোষ্ট আছে। ইলেক্ট্ৰিচিয়ান টেকনিচিয়ানৰ আছে 126, ডেপুটি ছাৰ্ভেয়ৰৰ আছে 20 পোষ্ট আৰু এছিষ্টেণ্ট ফ'ৰমেনৰ আছে 107 পোষ্ট। এজ লিমিট চাওক। 18 পৰা 35 বছৰৰ ভিতৰত SC ST কেণ্ডিডেটে আবেদন কৰিব পাৰিব। OBC কেণ্ডিডেটে 33 বছৰৰ ভিতৰত হ'লে আবেদন কৰিব পাৰিব। CCL Recruitment 2023 কোৱালিফিকেশ্যন চাওক। মেট্ৰিক পাছ অৰ ইকুইভেলেণ্ট হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। CCL Recruitment 2023 চেলাৰী আপোনালোকে চাওক। বেচিক পে' হ'ব 31,852। এপ্লিকেশ্যন ফিজ OBC কেণ্ডিডেটৰ বাবে হ'ব 200। যদি আপোনালোকে এই পদসমূহৰ বাবে এপ্লাই কৰিম বুলি ভাবে তেতিয়াহ'লে https://www.centralcoalfields.in ত গৈ এপ্লাই কৰিব পাৰিব। আৰু সবিশেষ তথ্যখিনি আপোনালোকে CCLৰ ন'টিফিকেশ্যনখনত চাই ল'ব। ডেছক্ৰিপশ্যন বক্সৰ লিংকত ন'টিফিকেশ্যনখন দি দিম। আজি ভিডিঅ'টোত আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।